স্বীকাৰ কৰিব কংগ্ৰেছৰ যোৱা 55 বছৰ আমাৰ 2 বছৰ 10 মাহ ইমান কম সময়ৰ ভিতৰত আমি যিখিনি আজি আঁচনি হাতত লৈছোঁ ৰাস্তা পদূলি দলং বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান শিক্ষানুষ্ঠান গঢ় লৈ উঠিছে আজি বৰাক উপত্যকাৰ ক্ষিপ্ৰ উন্নয়নৰ বাবে আৰু এই অঞ্চলত বসবাস কৰা জনসাধাৰণৰ সুবিধাৰ বাবে আমি মিনি ছেক্ৰেটেৰিয়েট ইয়াত 450 কোটি টকা ব্যয় কৰি অত্যাধুনিক ৰূপত মিনি ছেক্ৰেটেৰিয়েট আমি গঢ় দিম আজি দিনটোতে প্ৰায় 350 কোটি টকা প্ৰকল্প আজি শুভাৰম্ভ হ'ল আৰু ভৱিষ্যতে আৰু আমি কাম কৰিম আমি নমামি বৰাকৰ সময়ত মই প্ৰতিশ্ৰুতি দিছিলোঁ বৰাক নদীৰ ওপৰত আকৌ দলং হ'ব আজি আপোনালোকে নিজেই দেখিলোঁ দুখনকৈ দলং এতিয়া নিৰ্মাণৰ দিশত আৰু এখনো ইতিমধ্যে উন্মোচন কৰা হ'ল গতিকে আমি বিজেপি নেতৃত্বাধীন আমাৰ মিত্ৰজোঁট চৰকাৰখনে সদায় আমি কাম কৰিবলৈ শিকিছোঁ তাক পূৰ্বৰ কংগ্ৰেছৰ দিনত যেনেধৰণে ৰাইজৰ আঁচনিৰ পৰা ধন আত্মসাত কৰা সেই প্ৰক্ৰিয়া বন্ধ হ'ব